এতিয়া হৈছে পিকনিকৰ বতৰ। এটা সুন্দৰ পৰিৱেশত পিকনিক খোৱাৰ মাদকতাই বেলেগ, তাতে যদি এটা নতুন পিকনিক প্লেছ হয়। আজি এটা নতুন আৰু মন পৰখা পিকনিক স্পটলৈ আপোনালোকক লৈ যাম। নমস্কাৰ, আসাম গাইডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া চাওক, এয়া হৈছে বৰনদী পিকনিক স্পট। এই পিকনিক স্পটটো ওদালগুৰি তামোলপুৰ ৰোডৰ বাক্সা আৰু ওদালগুৰি জিলাৰ মিলনভূমিত অৱস্থিত। বাইহাটা চাৰিআলিৰ পৰা 55 কিলোমিটাৰ আৰু টংলাৰ পৰা 34 কিলোমিটাৰ দূৰত্ব গ'লে এই ঠাইখিনি পোৱা যায়। মই ডেছক্ৰিপশ্যনত গুগল মেপৰ লোকেশ্যনটো দি দিম। এতিয়া উপভোগ কৰক প্ৰকৃতিৰ এই মনোমোহা সৌন্দৰ্য। Follow me on the car. Follow me on the car. Power. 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 Power
Ang mga ibon na lumilita ay mahal ng Diyos, hindi kumukupas. Ang mga ibon na lumilipat ay mahal ng Diyos, hindi kumukupas. Remix of DJ Bumbo. Mga bata